অসম আৰক্ষীত নতুন সংযোজন সুৰঞ্জনা বীৰাংগনাৰ পিছত সুৰঞ্জনাৰ সুৰে মুহিব আপোনাক চতুৰ্থ বেটেলিয়নৰ খেলপথাৰত একুষ্ট্ৰিয়ান দুঃসাহসিক ক্ৰীড়া প্ৰদৰ্শন জোৱানৰ অসম আৰক্ষীৰ বাবে এটা গৌৰৱৰ দিন আজি অসম আৰক্ষী দিৱস চতুৰ্থ বেটেলিয়নৰ খেলপথাৰত চালে চকুৰুৱা দৃশ্য কিয় উদযাপন কৰা হয় অসম আৰক্ষী দিৱস 1951 চনত কে আৰ চৌধুৰীয়ে দায়িত্ব লৈছিল জে এছ ৰিডৰ পৰা অৰ্থাৎ 1951 চনৰ 1 অক্টোবৰত ভাৰতীয় আৰক্ষী সেৱাৰ বিষয়া কে আৰ চৌধুৰীয়ে প্ৰথম ভাৰতীয় বিষয়া হিচাপে ব্ৰিটিছ আৰক্ষী বিষয়া জে এছ ৰিডৰ পৰা আনুষ্ঠানিকভাৱে দায়িত্বভাৰ গ্ৰহণ কৰিছিল আৰু সেইবাবেই এই দিনটো অসম আৰক্ষী দিৱস হিচাপে পালন কৰা হয় আজিৰ দিনটোতে 1949 চনতে কে আৰ চৌধুৰী ডাঙৰীয়াই প্ৰথমবাৰ প্ৰথম ভাৰতীয় আছিলে যি আই জি পি আছিলে অখণ্ড অসমৰ তেতিয়াৰ প্ৰথমজন আই জি পি আছিলে আজিৰ দিনটোতে তেতিয়াৰ পৰা মানে আমি পিছৰ কালচোৱাত এই অসম পুলিচ দিৱসটো আমি মনাই আহিছোঁ এই দিৱসত এইবাৰ এটা দেখিলে আপোনালোকে এটা কিবা গৌৰৱময় এটা পেৰেড হ'ল যিটো পেৰেড একদম আউট অফ অৰ্ডিনেৰী পেৰেড হৈছে আজিৰ দিনটোতে আমি সুৰঞ্জনাটো লঞ্চ কৰিলোঁ সুৰঞ্জনা হ'ল অসম পুলিচৰ মহিলা বেণ্ড দল শনিবাৰে এই দিনটো আৰু অধিক সুন্দৰ কৰি তুলিলে চতুৰ্থ বেটেলিয়নৰ কেইটামান বিশেষ দৃশ্যই প্ৰাণ পাই উঠিল মহিলাৰ বেণ্ড সুৰঞ্জনা অসম আৰক্ষীয়ে সদায় মহিলাক অগ্ৰাধিকাৰ দিছে যাৰ বাবে বীৰাংগনাৰ পিছত সুৰঞ্জনাই এইবাৰ আকৰ্ষণ কৰিছে অসম আৰক্ষীক তাৰ পিছতেই চতুৰ্থ বেটেলিয়নৰ খেলপথাৰত একুষ্ট্ৰিয়ানৰ চালে চকুৰুৱা দৃশ্য অসম আৰক্ষীৰ জোৱানৰ দুঃসাহসিক ক্ৰীড়া প্ৰদৰ্শন খেলপথাৰত তীব্ৰবেগী ঘোঁৰাৰ দৌৰৰ মাজে মাজে সকলোৰে কেৱল হাত চাপৰি আনহাতে এই অনুষ্ঠানতে প্ৰদান কৰা হ'ল ডিজিবি কমেণ্ডেশ্যন মেডেল বিভিন্ন দিশত পাৰদৰ্শিতা দেখুওৱা আৰক্ষী বিষয়াক প্ৰদান কৰা হ'ল এই বঁটা বহুত ভাল লাগিছে মই চি এম ছাৰৰ মেডেল পাইছোঁ বহুতেই ভাল লাগিছে আৰু আমাৰ চাকৰিৰ ক্ষেত্ৰত এইটো আটাইতকৈ প্ৰয়োজন আৰু ভাল লাগে বৰডুমচা থানাৰ প্ৰাক্তন অ' চি শ্বহীদ ভাস্কৰ কলিতালৈ মৰণোত্তৰভাৱে ৰাষ্ট্ৰপতি সাহসী বঁটা লগতে আজিৰ দিনটোত অসম আৰক্ষীৰ বহু বিষয়লৈ প্ৰদান কৰা হ'ল ৰাষ্ট্ৰপতি আৰক্ষী বঁটাকে ধৰি বহুকেইটা শিতানৰ বঁটা প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰপতি নিচানৰ প্ৰদৰ্শনেৰে পেৰেডত অংশগ্ৰহণ কৰিলে জোৱানসকলে আনহাতে অনুষ্ঠানত উপস্থিত থাকিল মুখ্য সচিব পৱন বৰঠাকুৰৰ লগতে অসম আৰক্ষীৰ সকলোবোৰ শীৰ্ষ বিষয়া আৰু এনেদৰেই দেশ মাতৃৰ স্বাৰ্থত প্ৰত্যেকদিনাই উৎসৰ্গিত থকাৰ প্ৰতিজ্ঞাৰে প্ৰতিজন অসম আৰক্ষীৰ জোৱানে আজিৰ দিনটো উদযাপন কৰিলে কেমেৰা পাৰ্চন অমল ঠাকুৰীয়াৰ সহযোগত গুৱাহাটীৰ পৰা জুলি বেজবৰুৱাৰ ৰিপৰ্ট DY365